ইকনমিলৈ আৰু এটা নতুন ভিডিঅ'লৈকে স্বাগতম। আজি আমি এনালাইচিছ কৰিম অহাকালি মানে 12 মাৰ্চৰ কাৰণে। ইয়াৰ আগতে আমি আগৰ ভিডিঅ'টোত এটাই কথা জনাইছিলোঁ যে মাৰ্কেটখন এটা ৰিকভাৰী ল'ব বুলি। চ' এৰাউণ্ড 350 পৰাই এক্সপেক্টেশ্যন এটা আছিল, এইটো যিটো জোনৰ তাৰ পৰা মাৰ্কেট ৰিকভাৰী লৈছে। চ' 520 লৈকে গৈছিল হয়, কিন্তু ক্লজিং এৰাউণ্ড আপোনাৰ 22,495 মানত গৈছে। চ' এতিয়া মেইন কথাটো হ'ল আপোনাৰ কিছুমান বস্তু আহিল এতিয়া মাৰ্কেটখনত, যদিও এইবোৰ টেকনিকেল ঠিক আছে, বাট প্ৰথম কথা হৈছে ইণ্ডুচিন বেংকৰ যি ঘটনা ঘটিল, নিউজটো যোৱাকালি আহিছে ৰাতি। চ' তেওঁলোকৰ এটা সিহঁতৰ যিটো পৰ্টফলিঅ' যিটো মেনেজ কৰে, তাৰ এটা ছেকশ্যন ডিৰাইভেটিভ ট্ৰেডিঙত তেওঁলোকে লছ কৰিছে, ডেট ইজ অলমষ্ট লাইক 1,500 crore। আৰু তাৰ ফলত ইণ্ডুচিন বেংকত আজি প্ৰায় 27% গিৰামত আহিছে। 27%, ডেট ইজ ওৱান অফ ইণ্ডিয়াজ লিডিং বেংক বুলি ক'লে ইণ্ডুচিন এটা লিডিং বেংক আছিল। গতিকে দিছ ইজ নট এ গুড চাইন। এই বস্তুটো যিটো আজি ষ্টকটোৱে অলৰেডি 27% দিছে হয়, বাট আৰু নিউজ আহিব এইটোত। তাৰ আগতে এটা কথা কওঁ, মই পজিশ্যন বনাইছোঁ তাত কিছুমান। একচুৱেলি আজিৰ দিনটো বহুতেই বেয়া গৈছে। প্ৰথমতে মই সেই টেক্সৰ এইবোৰৰ কাৰণে কিছুমান পজিশ্যন মই কাট কৰিলোঁ। টাটা মটৰ্ছতো মানে 1.5% মানে লছত মই এক্সিট মাৰিলোঁ। তাৰপিছত আৰু কিছুমান পজিশ্যন কাট মাৰা গৈছে। তাৰপিছত একাউণ্টত পইচা ৰৈ গৈছিল, ঠিক আছে। ত' সেইকাৰণে ভাবিলোঁ বোলো ইণ্ডুচিন বেংক ইমান তলত গৈছে, গতিকে এটা কল লৈ লওঁ বুলি। এই কল কিকে অলপমান ল'লোঁ, তাত লছ খালোঁ প্ৰায় 1 লাখ মানৰ। চ' মানে সেই 2 লাখৰ এমাউণ্ট আছিল, তো 50% লছ হওঁতে মই এক্সিট মাৰি দিছোঁ। তাৰপিছত ভাবিলোঁ বোলে চেনচেক্সৰ আজি এক্সপাইৰী আছিল, যিটো মানে ইণ্ডুচিনৰ যিখিনি ৰৈ গ'ল 2 লাখৰ লটাৰী, তাৰ 1 লাখ মই চেনচেক্সত লগাওঁ বুলি ভাবিলোঁ। চ' সেই পুটত লগালোঁ, সেই তাতেও 50,000 গুচি গ'ল। চ' এটা টাইমত চেনচেক্সৰ সেইটো পুটটোত ভাল ৰিটাৰ্ণে পাই আছিলোঁ, এৰাউণ্ড 30%। কিন্তু মই হৈছে কি, মই মানে মোৰ অপশ্যনত বেছি ট্ৰেড নকৰোঁ কাৰণে মোৰ কাৰণে অপশ্যন ট্ৰেডিং মানে কি, ৰাখি পেলাই থৈ দিয়া, মানে জেকপট যদি লাগে তেনেহ'লে সেই। কিন্তু দেখিলোঁ যে চেনচেক্স ওপৰত যাব, চ' মই 50% এতিয়া এক্সিট মাৰি দিলোঁ। চ' সেই তেনেকুৱা দিনটো এনেই বেয়া গৈছে। কিন্তু কিছুমান বস্তু মানে যিটো মই ইণ্ডুচিনৰ যিটো দেখা পালোঁ ন লাষ্টলৈকে, তেতিয়া এটা কথা বুজি পালোঁ যে এই মাৰ্কেটখনত আৰু বেয়া নিউজ আহিব বাকী আছে। ইটছ জাষ্ট ষ্টাৰ্টিং মেজৰ নিউজ। চ' ইণ্ডুচিনত মই অলপমান পজিশ্যন বনাইছোঁ শ্বৰ্টৰ পিনে। ইটছ এ ডিছক্লেইমাৰ। মানে মই যিবোৰ টাটা মটৰ্ছৰ যি কল বোলে এই লং আছিল, সেই লংবোৰ এক্সিট মাৰি পেলাই ইণ্ডুচিনত শ্বৰ্ট পজিশ্যন বনাইছোঁ। এনেকুৱা মানে যিটোত মই ভাবি আছিলোঁ ৰিকভাৰী লোৱা বুলি, সেইটো ৰিকভাৰী নহ'ল, গতিকে মই মানে ইণ্ডুচিনত শ্বৰ্ট মাৰি দিছোঁ একেবাৰে লাষ্টলৈকে ৰিকভাৰী নহ'ল ষ্টকটো, গতিকে বেনতো গৈছে। চ' ছামথিং ইজ বৰ্ডাৰিং দ্য ষ্টক। চ' আৰু মাৰ্কেট যিহেতু এইটো ওপৰৰ ৰেঞ্জত গৈছে 22,500, চ' অহাকালি আকৌ এবাৰ তললৈকে আহিব পাৰে। বেংক নিফটি আজি ৰিকভাৰী লোৱা নাই। চ' দিছ ইজ দ্য ফাৰ্ষ্ট টাইম বেংক নিফটি কি কাম কৰিছে এইটো চাব ভালকৈ চাব। এইটো মই প্ৰত্যেকবাৰে কওঁ ইয়াৰ পৰা ৰিকভাৰী লয়, কিন্তু এইবাৰ কি হৈছে, গেপ মেইনটেইন কৰি পেলাই তলত গৈ আছে। চ' দিছ ইজ নট এ গুড চাইন। চ' বেংক নিফটিত কিবা নহয় কিবা এটা আহিব। ইয়াৰ ৰিপল ইফেক্ট, যিটো ইণ্ডুচিনৰ যিটো ৰিপল ইফেক্ট, এইটো আহিব পাৰে। চ' তাৰ কাৰণে মাৰ্কেটত অলপমান শ্বৰ্ট থকাও ইম্পৰ্টেণ্ট। গতিকে লগে মই ইণ্ডুচিনতে শ্বৰ্ট পজিশ্যন বনাই দিছোঁ, কাৰণ ইয়াৰ পৰা প্ৰত্যেকবাৰে মাৰ্কেটে ৰিভাৰ্চ লয় চাওক, কিন্তু আজি প্ৰথমবাৰ বেংক নিফটিয়ে ৰিকভাৰী লোৱা নাই। চ' দিছ ইজ নট এ গুড চাইন। আৰু বেংক নিফটি যদি তলত আহিব লাগে, সেই যিটো পেনিক আহিব ন, ফাৰ্ষ্ট পেনিক, এই স্মল বেংক এইবোৰ ইণ্ডুচিন এইবোৰতে আহিব। চ' তাৰ মকা উঠাব লাগে। সেইকাৰণে মই মানে এটলিষ্ট মই টাটা মটৰ্ছৰ যিটো পজিশ্যন, তাতে 1.5% আৰু AB কেপিটেল এনেকুৱাত কিবা কিবি 3-4% লছ
আছিল সেইবোৰ পজিশ্যন এক্সিট মাৰি পেলাই এইটোত মই কনচেনট্ৰেটেড মানে পজিশ্যন বনাই দিছোঁ। ইয়াৰ পৰা যদি 4-5% পাই যাওঁ তেনেহ'লে কি হৈ যাব, সেইটো মানে টাটা মটৰ্ছৰ লং বা এইবোৰত যিমানখিনি লছো খাম ন সেইটো কভাৰ কৰি দিব। চ' ফাইণ্ডিং দ্য আমাৰ পজিশ্যন এনেকুৱাই থাকে, ক'ৰ পৰা ক'ত কিমান পাৰ্চেণ্টৰ মেনেজ কৰিব লাগে সেইটোৱে। চ' এনেকুৱা এটা পজিশ্যন বনোৱা গৈছে। বাট এতিয়া বেংক নিফটি চাওক, আজি ৰিকভাৰী লৈছে হয়, বাট এগেইন কি হয়, বেংক নিফটিৰ যিটো কাণ্ড কাৰখানা, ডেট ইজ নট গুড চাইন। চ' নিফটিক যদি ড্ৰেগ কৰিব লাগে, এই যিটো গ্ৰীণ কেণ্ডেল নহয় গোটেইটো কালি গেপ ডাউন খুলি পেলাই হ'ব পাৰে, কাৰণ যিবোৰ নিউজ চলি আছে এইবোৰ ভাল নিউজ নহয়। চ' এইটো এনেকৈ তলত পেলাই দিব, 200লৈকে আকৌ লৈ আহিব পাৰে মাৰ্কেটে, আৰু তাৰ আচল মানে কালপ্ৰিট বেংক নিফটিও হ'ব পাৰে। কাৰণ এনেকুৱা গেপ মিলি পেলাই প্ৰত্যেক দিনে তললৈকে গৈ আছে, আৰু বেংক নিফটিয়ে এইটো মাহৰ যিমানখিনি মানে লং পজিশ্যন আছিল, আজি বেংক নিফটিক বচাইছে অনলি ICICI বেংকে, আৰু ডুবাইছেও আই আখৰৰে এটা শ্বেয়াৰ ইণ্ডুচিন বেংকে। চ' ছামথিং ইজ কামিং ভেৰি বিগ, মোৰ এনেকুৱা লাগি আছে, কাৰণ ইণ্ডুচিন বেংকত যি হৈছে ইটছ নট এ গুড চাইন। ইয়াৰ আগতে য়েছ বেংকত এনেকুৱা কাণ্ড এটা হৈছিল। চ' যদি এইটোত আহি যায় তেনেহ'লে বেংক নিফটি 46,000লৈকে আহি যাব পাৰে। কালি নাহে, বাট অহা চান্স এটা আছে। থেংক ইউ।